Hello student, welcome to Scholar Axom Classes. As a relation and function or chapter number 1 class 12 or example 1 to solve kori. So question number 1 by example 1 to ki di ase. Example 1 to di ase let A be the set of all students of a boys school. Okay, ekhon schooler, boys schooler, all students, only boys. ঠিক আছে? So that the relation A given by AB, A pair to thakibo, order pair to A is sister of B. So relation to ki di ase A is sister of B. So amak solve koribo dise je আমাক দেখাব কৈছে যে empty relation বুলি ওকে সো ফার্স্ট পার্ট টু এটো হৈছে আমাৰ empty relation সো এট কোৱেশ্যনৰ দুটা পাৰ্ট আছে মই দেখাই দিছো এটো হৈছে পাৰ্ট 1 এটো 1 আৰু এটো হৈছে সেকেন্ড পাৰ্ট 2 ঠিক আছে সেকেন্ড পাৰ্ট 2 ইউনিভাৰ্সাল ফার্স্ট পাৰ্ট 2 empty আৰু সেকেন্ড পাৰ্ট 2 ইউনিভাৰ্সাল বুলি শো কৰিব লাগে সো আমি এটো কোৱেশ্যনত দেখি আছো যে কি দিয়া আছে যে এখন বয়স স্কুলৰ ষ্টুডেন্ট দিয়া আছে আৰু ৰিলেশনটো কি দিছে ৰিলেশনটো দিছে এই যে সিস্টাৰ অফ বি অবভিয়াসলি এখন স্কুলত থকা অল বয়স গোটে বয়সখিনিৰ ভিতৰত তুমি কেতিয়াও ৰিলেশনটো উলিয়াব নোৱাৰা যে এ ইজ এ সিস্টাৰ অফ বি সো ইট ইজ নট পসিবল সো অবভিয়াসলি এটা কি হ'ব এম্পটি ৰিলেশন হ'ব সো আমি ইয়াত তাক লিখিম কেনেকৈ চাওঁ হা সো ফাৰ্স্ট অফ অল আমি ইয়াত লিখিব লাগিব যে লেট আমি এইটো বিভিন্ন ধৰণে কৰিব পাৰোঁ ছাপ'জ মই যিটো ৰিলেশ্যন দি আছে ফাৰ্ষ্ট এইটো লিখি লৈছোঁ যে আৰ ইজ এ ৰিলেশ্যনটো হৈছে যে এলিমেণ্টছ দিয়া আছে যে এ কমা ৰিলেশ্যনটো দিয়া আছে যে এ কমা বি such that A is sister of B. Okay. এতিয়া suppose মই এটা এক্সাম্পল হিচাপে লৈ লৈছোঁ যে লেট যিটো ছেট হয় তাত মই দুটা বয়স লৈ লৈছোঁ ঠিক আছে এতিয়া এক্স এণ্ড ইয়াত এক্স এণ্ড ৱাই কি হ'ব এক্স আৰু ৱাই কি আৰ অল বয়স ঠিক আছে অল বয়স এতিয়া আমি যদি ইয়াত এ কাৰ্টেছিয়ান প্ৰডাক্ট এ কৰোঁ মানে এ পৰা এলৈকে যদি মই ৰিলেশ্যনটো উলিয়াওঁ তাত মই অৰ্ডাৰ পেডবিলাক কি বুলি পাম এক্সৰ লগত এক্স হ'ব এণ্ড এক্সৰ লগত ৱাই হ'ব মই যদি ৰিলেশ্যন ফৰ্ম কৰোঁ দেন ৱাইৰ লগত এক্স হ'ব এণ্ড ৱাইৰ লগত ৱাই হ'ব ঠিক আছে এতিয়া ইয়াত এই ৰিলেশ্যনটো যদি আমি কওঁ যে এই সিস্টাৰ অফ বি এই অৰ্ডাৰ পেডবিলাকত এনেকুৱা এটা ৰিলেশ্যন ওলাব জানো য'ত এ বিৰ সিস্টাৰ হ'ব কেতিয়াও সম্ভৱ নহয় ন সো ইটছ নট পসিবল সো অল আৰ কি হয় বয়স হয় সো অবভিয়াসলি আমি কি বুলি লিখিম ইয়াত যে এই ৰিলেশ্যনটো কি হ'ব এটা এম্পটি ৰিলেশ্যন হ'ব সো এটা এক্সাম্পল দেখালোঁ এতিয়া লিখিম কেনেকৈ ইয়াত লিখিম যে আমি ইট ইজ নট পসিবল to write any element of the form a comma b where য'ত a is কি হ'ব a is sister of b ওকে আমি এনেকুৱা এটা ফৰ্ম লিখিব নোৱাৰোঁ য'ত এ বিৰ সিস্টাৰ হয় ঠিক আছে এ ইজ সিস্টাৰ অফ বি তাৰপিছত কিয় নোৱাৰিম এইটো আমি কাৰণ বিকজ ৰিজনটো লিখিব লাগিব বিকজ ইন এ কাৰ্টেছিয়ান প্ৰডাক্টে এ পৰা এলৈ যদি আমি অৰ্ডাৰ পেড বনাই আছিলোঁ তাত এ কমা বি বোথ এ কমা বি এই অৰ্ডাৰ পেয়াৰটোত বোথ এ এণ্ড বি আৰ কি হয় বয়স ঠিক আছে তোমালোকে লিখিলে ইয়াৰ পৰা লিখিবা ঠিক আছে ইয়াৰ পৰা লিখিবা ইট ইজ নট পসিবল টু ৰাইট এনি এলিমেণ্ট অফ দি ফৰ্ম এ বি হুৱেৰ এ ইজ সিস্টাৰ অফ বি বিকজ ইন এ কাৰ্টেছিয়ান প্ৰডাক্ট এ বি বোথ এ এণ্ড বি আৰ বয়স চ' therefore আৰ ইজ আমি লিখি দিলে হৈ গ'ল ডাইৰেক্ট আৰ ইজ এন এম্পটি ৰিলেশ্যন ঠিক আছে আৰ ইজ এন এম্পটি ৰিলেশ্যন চ' আমি ইয়াক দেখাই দিব পাৰোঁ যে ইমপ্লাইজ কেনেকৈ হয় আৰ ইজ ইকুৱেল টু 5 ঠিক আছে ফাৰ্ষ্ট পাৰ্টটো আমাৰ কমপ্লিট এইটো পাৰ্ট 1 আছিলে চ' ছেকেণ্ড পাৰ্টটো কি দিছে যে আৰ কমপ্লিমেণ্ট এইটো আৰ কমপ্লিমেণ্টটো কি দিয়া আছে যে এ বি এনেকুৱা অৰ্ডাৰ পেয়াৰত দ্য ডিফাৰেঞ্চ বিটুইন হাইট অফ এ এণ্ড বি ইজ লেছ দেন 3 মিটাৰ্ছ এতিয়া 3 মিটাৰ্ছ মানে কিমান 1 মিটাৰত এপ্ৰক্সিমেটলি 3.1 ফুট থাকে ঠিক আছে 1 মিটাৰ্ছ মিনছ 3.1 ফিট চ' 3 মিটাৰ মিনছ কিমান হ'ব 9.3 ফিট এতিয়া ভাবি চোৱা যিকোনো মানুহ এজনৰ হাইট মেক্সিমাম 8 ফুট হ'ব পাৰে আৰু ঠিক আছে বহুত ওখ মানুহ এজন চ' ষ্টুডেণ্ট বুলি ক'লে অবভিয়াছলি কিমান হ'ব 4, 5, 6
সেনেকুৱা ফুট হ'ব ন চ' কি হ'ব যে দুটা ষ্টুডেণ্টৰ মাজত যদি আমি ডিফাৰেঞ্চ উলিয়াওঁ ছাপ'জ এটা হৈছে 6 ফিট আৰু এটা হৈছে বোলে একদম চাপৰ এটা বোলে 2 ফুট চ' দুটাৰ মাজত ডিফাৰেঞ্চটো কিমান হ'ব অভিয়াছলি 4 ফিট হ'ব চ' কি হ'ব সি লেছ দেন 3 মিটাৰ নহ'ব জানো যেনেকুৱা ষ্টুডেণ্ট আমি ডিফাৰেঞ্চ নুলিয়াওঁ লাগে দুটা মাজৰ তাৰ ডিফাৰেঞ্চটো সদায় 3 মিটাৰতকৈ লেছেই হ'ব অভিয়াছলি এইটো এটা কি হ'ব গোটেইবিলাক ষ্টুডেণ্ট আমি পাই যাম ন 3 মিটাৰতকৈ লেছ চ' অভিয়াছলি এইটো এটা ইউনিভাৰ্চেল ৰিলেশ্যন হ'ব চ' আমি কেনেকৈ কৰিম এইটো নেক্সট পাৰ্টটোত কথাটো বুজি পালানে কি কৈছোঁ যে আমি ৰাফলি যদি কৰোঁ যে 1 মিটাৰ মিনছ এপ্ৰক্সিমেটলি কিমান হয় 3.1 ফিট হয় চ' 3 মিটাৰ মানে কিমান হ'ব 9.3 ফিট হ'ব হয়নে 9.3 ফিট হ'ব চ' এইটো হ'ব আমাৰ কনভাৰ্চনটো এতিয়া ডিফাৰেঞ্চটো কিমান হয় 3 মিটাৰতকৈ লেছ ৰিলেশ্যনটো সেইটো নহয় জানো এতিয়া মই যদি আৰ কমপ্লিমেণ্টৰ ৰিলেশ্যনটো উলিয়াওঁ কি হ'ব এ পৰা এ লৈ আমি মানে ফাৰ্ষ্ট বয়ৰ পৰা ছেকেণ্ড বয়লৈ আমি ৰিলেশ্যন উলিয়াম ঠিক আছে এতিয়া ৰিজনটো কি হয় ৰিজনটো হ'ব দ্য আস্কড ৰিলেশ্যন উইল হেভ এনেকৈ লিখিলে হৈ গ'ল উইল হেভ অল দি অৰ্ডাৰ পেয়াৰ আমি সকলোবিলাক অৰ্ডাৰ পেয়াৰ আমি ইয়াত পাই যাম ঠিক আছে অৰ্ডাৰ্ড পেয়াৰ্ছ আমি সকলোবিলাক অৰ্ডাৰ পেয়াৰ্ছ পাই যাম অফ দি ফৰ্ম কি ফৰ্মত থাকিব অফ দি ফৰ্ম এ কমা বি বিলংছ এ কাৰ্টেছিয়ান প্ৰডাক্ট এ ইয়াত থাকিব বিকজ it is obvious that the difference between two কি লিখিম এইটো okay difference because it is obvious that the difference of the height difference between difference of the height difference of the heights of the two boys বা two students এটা students কোৱা নাছিলে জানো so students লিখোঁ students will be less than 3 meter ঠিক আছে so ইয়াত কি কোৱা হ'ল যে the asked relation will have all the ordered pairs আমি সকলোবিলাক ordered pair পাম of the form a, b a কাৰ্টেছিয়ান প্ৰডাক্ট এই ৰিলেশ্যনটোত থকা আমি সকলোবিলাক ordered pair পাই যাম because why it is obvious that চিয়'ৰকৈ যে the difference of the height of the two students দুটা ষ্টুডেণ্টছৰ মাজত ডিফাৰেঞ্চটো উইল বি লেছ দেন 3 মিটাৰ অভিয়াছলি লেছ দেন 3 মিটাৰ হ'ব চ' আমি এইটো কি বুলি ক'ম যে এতিয়া therefore our complement is a universal relation ঠিক আছে ইউনিভাৰ্চেল ৰিলেশ্যন ডেট মিনছ আমি ইয়াত কি পাই যাম যে ইমপ্লাইজ আমি লিখিব পাৰোঁ যে আৰ কমপ্লিমেণ্টত কি থাকিব অল দ্য কাৰ্টেছিয়ান প্ৰডাক্ট অল দ্য অৰ্ডাৰ পেড অফ দি কাৰ্টেছিয়ান প্ৰডাক্ট এ ইনটু বি ঠিক আছে এইটো এটা ইউনিভাৰ্চেল ৰিলেশ্যন হ'ব ঠিক আছে এইটো আছিলে আজি এক্সাম্পল নম্বৰ 1 চ' নেক্সট ভিডিঅ'টো তোমালোকে আই বটনটো ক্লিক কৰিলে পাই যাবা বা ডেছক্ৰিপশ্যনত পাই যাবা বা চেনেলটো প্লে লিষ্টত গৈ চাবাগৈ তোমালোকে বাকী কুৱেশ্যনবিলাকো তোমালোকৰ এক্সাম্পলবিলাক ছল্ভ কৰা আছে ঠিক আছে থেংক ইউ